Deckel, dann ist es weit. Wawa, wawa! Nada que no es posible, hombre, la verdad. Usted sin la bola, ¿no? ¿Usted sin la bola? উঠিব ৰচিয়া হকে লাগিব ৰচিয়াও হকে লাগিব মুখাটো আছে যে সেইকাৰণে বেছি লাং খাই গৈছে এতিয়া উঠিলে উঠিছিলে নহয় চিন্তিলে
গৈছে আসলে এইটো কিমান দ আছে চাই বোকা আছে নি তলৰ নটো খুলি দিয়া ইফালে খুলি পেলাই নিজে দাং খাই এইটো এই ফলকি গুচি আহিব নট বেণ্ড নাছিলে নে কেতিয়া বেণ্ড দিলে উঠিলে নাই বাৰু উঠিলে সেই চকা সেই উঠি আছে টাউনলৈ গৈ আছে তো সেই টাউনলৈ গৈ আছে লাগিব নেকি আমাৰ ওচৰত হৈ গ'ল ন ইফালে নিলে সেনেকে বেগ কৰি আনিব পাৰিম নহয় ভাতটো চাওঁ গৰুৱে খাব লাগিব এনেই ঘৰ কোন লাগে পিছলৈ এনেই ঘৰ দিয়ক কোন
দে আওয়াজ দে আওয়াজ দে বলো নুব্রা এটা লগাই দে পাতি লগাই দিয়ক আৰু অকণমান তাৰমানে এই লগান দে হেৰি কি কৰি বুজি পাল নেকি কেজি 800 টকা ভেটিয়া মাছৰ এইটো মাছৰ এতিয়া কমে 50 টকামান সোমাই আছে এইটো এইটো যায় এইটো এইটো কথা আছে এ হয়ে গেল এতিয়া কালা নালাগে ৰছী লোহা বান্ধে না নহ'লে দুইফালে তোমাৰ আৰু আৰু বাহু আৰু বাহু লৈ গৈছি হীৰা ৰছী একো পাতা নাপায় মই তোৰ ডাইৰেক্ট লিখি দিম উলিয়ালে বাহিৰলে টানিব পাৰি নকৰা নিচিনা টেঙৰটো যা নাকেলে ৰৈ আছ মই কেমেৰা নাই বুজি হ'ব নাই এইটো ছিঙিলে ৰছী মাতিলে মাত দিছে ৰছী